আঙুঠি আছিলে পাঁচটামান, তাৰপিছতে গোল্ডেন চাফায়াৰ এইবিলাক পাথৰ আছিলে, পাথৰ তেতিয়া দুটা আছিলে। আপোনালোক কলৈ গৈছিলে? আমি তেজপুৰলৈ গৈছিলোঁ। এতিয়া ৰাতিপুৱাই? ৰাতিপুৱা 10:15 গৈছোঁ আৰু। এতিয়া আহিছে সন্ধিয়া আহি পাইছে? খুচুৰা খুচুৰি অলপ আছিলে আৰু আছিলে 5,000 টকা, এনেকুৱা 200-100 টকীয়া নোট এইবিলাক আছিলে কিছুমান। পুলিচক খবৰ দিছেনে? অঁ, পুলিচক দিছোঁ খবৰ। বসন্তৰ এই বিহু অৱতাৰত একাডেমী অৱ ক্রিয়েটিভ আৰ্টছৰ আয়োজন বিহু নাচৰ কৰ্মশালা। বিহু সম্ৰাজ্ঞী গায়ত্ৰী কোঁৱৰ, জ্যেষ্ঠ বিহুৱতী দীপিকা বড়ো, বিহুৱতী কাকলি হাজৰিকা, বিহুৱতী শুভাংগী কেওঁট আৰু বিহুৱতী ৰিজুমণি গগৈৰ তত্বাৱধানত দিয়া হ'ব প্ৰশিক্ষণ। সবিশেষ জানিবৰ বাবে 7099002066 আৰু 9891912125 নম্বৰত যোগাযোগ কৰক।